বন্ধুসকল তোমালোকক মেথছ ধামাল ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই ক্লাছ 9ৰ এডভান্স মেথছৰ যেটো আমাৰ 3 নম্বৰ চেপ্টাৰ ঘাতাংক সেই ঘাতাংক চেপ্টাৰৰ এক্সাৰসাইজ 3.1ৰ 13 নম্বৰ প্ৰশ্নটো এইটো ভিডিঅ'ত আলোচনা কৰা হ'ব। তো 13 নম্বৰ প্ৰশ্নটোত কৈছে কি a power l equal b power m equal c power n equal d power p তেন্তে দেখুৱা যে log of b c d to the base a equal l whole into 1 by m plus 1 by n plus 1 by p গতিকে এইটো আমাৰ কি কৰিব লাগে এইটো আৰু এইটো প্ৰমাণ কৰি আমাৰ দেখাব লাগে দুই সাইডে সমান বুলি। তেতিয়ালে আমি কি কৰিম সলিউশন ইয়াৰ পৰা যেহেতু এই গোটেইকেইটা সমান আমি এনেকৈ লিখিব পাৰো যে b power m equal to a power l তো এই m টো যদি হওফালে যায় তেতিয়ালে কি হ'ব l ৰ তলত যাব এটো ডিভাইড হ'ব গৈ গতিকে ইয়াত কি হ'ব l by m হ'ব a to the power l by m একেদৰে আমি কি লিখিব পাৰো একেদৰে এই গোটেইটা যেহেতু সমান আমি কি c টো আমি এনেকৈ লিখিব পাৰো a to the power l by n আমি লিখিব পাৰো আৰু d টো আমি কি লিখিব পাৰো a to the power l by p আমি লিখিব পাৰো। তে গোটেইখিনি আমি পালো a b c d আমি এই গোটেইটাৰ মান আমি পালো। এটা আমি কি কৰিম ইয়াৰে আমি যেটো আছে আমি লেফট সাইড তুলাম। তো ইয়াৰ লেফট হ্যান্ড সাইডত কি আছে log of b c d to the base a তো ইয়াত আমি কি কৰিম মানটো বহাই দিম log of a power b এর মান কিমান আছিল b এর মান আছিল l by m আমি এনেকৈ লিখিব পাৰো প্লাস l by n প্লাস l by p এটা আমি লিখিব পাৰো টু দা বেস a কারণ a b c d এই পূরণ আছে গতিকে এইটা যোগ থাকিলে আমি কি কৰিব পাৰিম এইটাৰ মান বহাই আমি a to the power l by m l by n l by p এনেকৈ লিখিব পাৰিম। গতিকে এতিয়া কি কৰিব পাৰো এই যেটো এটো কি আছে আমাৰ এটা ফৰ্মুলা আছে কি যে log of m raised to বা a raised to p এনেকৈ লিখিব পাৰো যে log of m or p to the base a এটো p log of m to the base a এনেকৈ লিখিব পাৰো। যেটো ইয়াৰ পাৱাৰ হে পাৱাৰটো কি হয় সন্মুখত আহে যেটো আমাৰ এটা ফৰ্মুলা গতি ইয়াৰ পৰা আমি কি কৰিব পাৰো এইটো আমাৰ সন্মুখত আহিব পাৰে গতি কি হ'ব l by m plus l by n plus l by p আৰু ইয়াত কি থাকিব আমাৰ ইয়াত থাকি গল আমাৰ log of a to the base a গতিকে এইটো আমাৰ কি এটা ফৰ্মুলাত পৰিছে যে log of a to the base a হলে আমাৰ কিমান হয় 1 হয়। গতিকে l by m plus l by n plus l by p এইখিনি লগত যদি 1 পূরণ হয় তেতিয়ালে এইখিনি থাকি যাব আমাৰ এইখিনি চেঞ্জ নহয় কাৰণ 1 ৰ লগত যিকোনো সংখ্যা পূরণ কৰিলে সেই সংখ্যাটোকে পোৱা যায়। তেতিয়ালে ইয়াত কি চাই আছো যে ইয়াত প্ৰত্যেকৰে ওপৰত কি আছে l আছে গতি l আমি কি কৰিব পাৰো কমন লব পাৰো গতি l টো কমন ললো তেতিয়ালে ইয়াত 1 থাকিব 1 by m প্লাস ইয়াত 1 থাকিব 1 by n প্লাস ইয়াত 1 থাকিব 1 by p এইখিনি পালো। তে আমি কি কৰিছিলো লেফট হ্যান্ড সাইড লৈছিলো এতিয়া আমি কি পালো রাইট হ্যান্ড সাইডটো আমি পালো এইখিনি পাই গলো যে l হল ইনটু 1 by m আছিল 1 by n আছিল 1 by p আছিল গতি 1 by m 1 by p আৰু 1 by কি 1 by n আৰু 1 by p আমি পালো গতি এইখিনি লগতে এইখিনি মিলি গৈছে এইখিনি আমাৰ কি হ'ব রাইট হ্যান্ড সাইড হ'ব। গতি এইটো আমাৰ কি হল লেফট হ্যান্ড সাইড এটাকে লেফট হ্যান্ড সাইড ইকুয়াল রাইট হ্যান্ড সাইড আমাৰ কি হল প্ৰমাণ হৈ গল প্রুফ এটা আমি প্রুফ কৰি দেখালো। গতি 13 নম্বরে এইটোৱে প্ৰশ্ন আছিল যে এইটো আমি সমাধান কৰি দেখালো গতিকে আমি কি কৰিছো ভিডিওটো আজি ইমানতে সামৰিছো যদি কোনোবা ঠাইত আপোনালোকে বুজা নাই তেতিয়ালে কমেন্টস কৰি জনাব। গতিকে ভিডিওটো যদি ভাল লাগে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব লাইক কৰিব শেয়াৰ কৰিব ধন্যবাদ।